नमस्कार कथा पाठ आहक ए अनुष्ठान ले आपनलोग आटाके मय अर्चना बरठाकुरे आदरणी जनाइसो आज मोर सहित एने एगराकी अतिथि आसे जिगराकी अतिथिक मय जथेष्ट श्रद्धा करूं तेखेतर कर्मनैपुण्य तेखेतर अध्यव्यसाय आरो विशेष एखन क्षेत्रर प्रति थका तेखेतर श्रद्धा तेखेतर अपरिसीम अध्ययनर कारणे तेखेत होइसे राजीव दा राजीव बरा आमार सकलोरे खूब मरमर राजीव बरा माजुली रेखाजर स्रष्टा राजीव बरा दादा आज आमार सैते आसे आरो आपोनालोके निश्चय महानगरबासीये एइ कथाटो खूब भालदरे जाने जे आमी महानगरत थाकिओ पैता भात एमुठिर कुवाद लबले आमी दौड़ मारो माजुली रेखाजलै आमी बहागर बिहुत एश एबिध शाकर जुटि लबले आमी दौड़ मारो माजुली रेखाजलै आमार माजुली रेखाज बुली कुआर लगे लगे आसलते आमार अहोमिया परम्परागत खाद्य सम्भारर जुटि बुधिये नहय आमी जदि शिकिब बिचारो आमी जदि बुझिब बिचारो एइजन मानुहे आमाक हातत धरि शिकाय आजि भिडिओटो करिबले उलाइछो एटा विशेष उद्देश्य आसे राजीव दा बर्तमान अपुष्ट आपनालके किमाने ए खबर पाय मय नाजानो किन्तु এনে এগৰাকী মানুহ যি অসমীয়া সমাজ জীৱনৰ কাৰণে আচলতে সম্পদৰ দৰে সেই মানুহজন বৰ্তমান অসুস্থ খুব সোনকালে ৰাজীৱ দা সুস্থ হ'ব বুলি আমি আশা কৰোঁ আৰু মই সেইকাৰণে আজি ৰাজীৱ দাক মোৰ অতিথি কৰিছোঁ আমি কিছু কথা পাতোঁ বৰ্তমান ৰাজীৱ দা কেনে আছে বা ৰাজীৱ দাৰ কিবা অসুবিধা হৈছে নেকি আৰু তাৰপিছত আমি ৰাজীৱ দাৰ কাম কাজৰ বিষয়ে আলোচনা কৰিম ৰাজীৱ দা আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ নমস্কাৰ নমস্কাৰ জনাইছোঁ প্ৰথমতে অৰ্চনাক এজনী সাহসী ছোৱালী এজনী হৃদয়বান ছোৱালী লক্ষী ছোৱালী আৰু অসাধাৰণ ছোৱালী তাইক ধন্যবাদ জনাইছোঁ আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তাইক সাহস দিয়ক বিভিন্ন ধৰণৰ অঘটনাতিক কাম কৰি যাবলৈ আপুনি সদায় আশীৰ্বাদ দিয়ে আহিছে আৰু প্ৰিয় বন্ধুৱে খাদ্য সম্ভাৰক লৈ কাম কৰিবলৈ সাহস কৰা সাহস দিয়া মানুহজন আপুনি আৰু ৰাজীৱ দা আজি আচলতে মই কোনোবা মুহূৰ্তত হয়তো কেতিয়াবা মই অকণমান অসহায় বোধ কৰিছোঁ তেতিয়া আপুনি কৈছে মই আছোঁ নহয় আৰু সঁচাকৈ গোটেই কামসমূহ এনেকুৱা ধৰণে আগবাঢ়ি গ'ল যে মই কৃতজ্ঞ বুলি শব্দটোৰে শেষ কৰিব নোৱাৰোঁ কিন্তু বহুত দিনৰ মূৰত আজি আপোনাক মই দেখিলোঁ আমি ফোনত কথা পাতি আছোঁ কিন্তু দেখি মোৰ লাগিছে ধুনীয়া হৈ আছে ৰাজীৱ দা আগৰ দৰে অসুখে আপোনাক তলাব পৰা নাই ঠিকে কৈছা মই অসুখ লৈ ইমান মই চিন্তা বিশেষ চিন্তা কৰা নাই কিন্তু কেনেকে পৰিত্ৰাণ পাব তাৰ বিষয়েহে মই চিন্তা কৰিছো সেইটোৱে আচলতে হোৱা উচিত এতিয়া মোৰ হয়তো ইমান সময়ে মোৰ এই অসুখৰ বা পৰিত্ৰাণ পাই গ'লোহেঁতেন যদি কভিড মহামাৰী নহ'লহেঁতেন যোৱা বছৰ মোৰ ডিচেম্বৰ মাহতেই মোৰ আজি অসুখৰ গম পাইছে মোৰ দুইটা কিডনী আৰু মই সকলো ভাবি চিন্তি মই মাৰ্চ মাহত মই কলিকতালৈ গৈছিলোগে যে মোৰ এই ট্ৰান্সপ্লাণ্টৰ কাৰণে কিন্তু এই কভিড মহামাৰীৰ কাৰণে ট্ৰান্সপ্লাণ্ট হৈ নুঠিলে আৰু বিভিন্ন কাৰণ হৈছে যে টকা পইচা এইবোৰ গোটা যথেষ্ট খৰচী কাম এইটো আৰু সেই এটাও এটা কাম সেই এটাও কথা সেই কামখিনি নোহোৱাৰ কাৰণে মোৰ এতিয়াও মানে বিশেষকৈ কভিডৰ কাৰণে মোৰ এই অসুখটো এতিয়াও মানে মই পৰিত্ৰাণ কৰিব পৰা নাই পৰিত্ৰাণ পাব পৰা নাই প্ৰিয় দৰ্শক আপোনালোকে বোধ কৰোঁ ৰাজীৱ দাৰ পৰা কথাটো গম পাইছে যিসকলে ইতিমধ্যে গম পাইছিল তেখেতসকলে কথাখিনি গমেই পায় আৰু যিসকলে গম নাপায়ো তেখেতসকলকো মই এই কথাটো কৈছোঁ ৰাজীৱ দা সম্প্ৰতি অসুস্থ তেখেতক অতি সোনকালে আচলতে কিডনী ট্ৰান্সপ্লেণ্ট কৰিবলগীয়া কিন্তু এই অতিমাৰীৰ সময়ত সকলো ফালৰ পৰা দুৰ্যোগে লগ এৰা দিয়া নাই কভিড মানে কৰোণাৰ আৰম্ভণিৰ পৰ্যায়তে ৰাজীৱ দা কলকাতাত আছিলে কিডনী ট্ৰান্সপ্লেণ্টৰ কাৰণে গৈছিলে কিন্তু দুৰ্ভাগ্যজনকভাৱে তেখেতৰ ডনাৰ যাব নোৱাৰিলে সেইখিনি সময়ত আৰু সেই মাৰ্চৰ পৰা এতিয়ালৈকে
আসলতে যথেষ্ট সমস্যাও হয়েছে। আর আমি রাজীব দাস ওচর বা জনা সকলে জানো যে পরম্পরাগত খাদ্যর নামত এই মানুষজনে নিজের জমা পুঁজি মানে বুলি একো রখা নাই আসলতে সচা কথা কবলে গেলে। যিধরণে রাজীব দাই কাম করে আসলে সেই গতিটোত অকনমান এটা সমস্যা আহি পৰিছে। আৰু আজিৰ কথা পাতো আহকত আসলে রাজীব দাৰ পৰা মই সেই কাৰণে অকমান সময় লৈছো। রাজীব দাই মোক কলে যে আজি মোৰ মই সুস্থ, আজি মই ধুনিয়াকৈ কথা পাতিব পাৰি, আৰু গতিকে সেই কাৰণে মই আজি কথা পাতিবলৈ লৈছো। রাজীব দা, বৰ্তমান আপুনি আপোনাৰ চিকিৎসা কেনেকুৱা ধৰণৰ চিকিৎসা হৈ আছে বাৰু? বর্তমান এটা চিকিৎসা বলে কবলে এটা তুমি তো জানাই যে এই সপ্তাহত তিনদিন করে ডায়ালিসিস করে থাকব লাগে, আর তেনে ধরনের তার মেডিসিন আছে, আর সপ্তাহত তিনদিনকে ডায়ালিসিস করে থাকব লাগে, আর তেনে ধরনের তার ঔষধ পাতি মেডিসিন তেনে ধরনের খাই আছো। আর মানে প্রথম কথাটা হয়েছে কি, ইয়ার তো সমাধান করবলে হলে তার ট্রান্সপ্লান্ট করবই লাগবে, সংরোপণ তো করবই লাগবে, কিন্তু সংরোপণ করবলে এটা প্রথম কলিকাতা যাব লাগবে। কলিকাতা এতিয়া অবস্থাটা বড় ঠিক নয়, সকলেই জানা অকল কলিকাতা বুলিয়ে নয় গোটেই ভারতবর্ষ গোটেই পৃথিবীতে অবস্থাটা ঠিক নয়, কিন্তু এটা এতিয়াও মই যোগাযোগ রাখিছো ডক্টর সকলের লগত যে এতিয়াও বিশেষকৈ কিডনি ট্রান্সপ্লান্টের ক্ষেত্রে অলপমান বাধা আহিছে। হয়, চিকিৎসক সকলে কি কয় কেতিয়া মানে এইটো করিব পৰা যাব বাৰু? তেওঁলোকৰ মতে যেতিয়ালৈকে এইটো নিজৰ ৰিক্সত যোৱা কথা কৈছে তেওঁলোকে যে আপুনি নিজৰ ৰিক্সত, কিন্তু যেতিয়ালৈকে ভেকচিন নোলায়, যেতিয়ালৈকে ইয়াৰ পৰিত্ৰাণ নহয় ভাইৰাছটো, তেতিয়ালৈকে তুমি এটা কথা জানা হয়তো, বা যেতিয়া কি বিশেষকৈ কিডনি পেচেণ্টৰ যেতিয়া ট্ৰান্সপ্লান্ট কৰিবলগীয়া হয় তেতিয়া ইমিউনিটি একেবাৰে জিৰ' কৰি লয়, গতিকে যিকোনো ধৰণৰ ভাইৰাছে সেই সময়ত এটেক কৰিব পাৰে। কিন্তু এতিয়া যিটো করোনা ভাইরাসে অতি ভয়ানক আর অতি অ্যাক্টিভ হয়ে আছে, সেই কারণে এই ক্ষেত্রে সকলে ভয় করে। গতিকে হয় অতিমারি আসলে ভয়ানক সমস্যার সৃষ্টি করেছে, সপ্তাহ তিন দিন কই রাজীব দা ডায়ালিসিস করে থাকিব লগা হয়েছে, বৌর লগত প্রায় কথা হয়, কথাখিনি গম পাই আছো। রাজীব দা, ভ্যাকসিন উলুয়ালৈকে এক ধরনের অকনমান অনিশ্চিত সময় এটা হয়ে আছে, এই কথাটো আসলে অকনমান অসুবিধা নকৰা নহয়, কিন্তু বিশেষ বিশেষ সুরক্ষা লৈ মানে অকণমান চিকিৎসাটোর বিষয়ে ভাবিব পাৰি নেকি বাৰু? মই একেবাৰে মানে হেৰি হিচাপত আপোনাক সুধিছো কথাটো। না, সুরক্ষাটো এনেকুৱা ধৰণৰ ঘটনা, সুরক্ষার আজি এতিয়াতো গম পাইছে গোটেই ভারতবর্ষর যাক হসপিটাল প্রত্যেকটো এটা কোভিড সেন্টার, প্রত্যেকতে এটা কোভিড পেশেন্ট রাখিবৰ কাৰণে নির্দেশ দিছে, আর প্রত্যেক হসপিটালে তেনে ধরনের কোভিড পেশেন্ট রাখিছে, গতি সেই ক্ষেত্রে অন্য বিশেষ একো সুরক্ষার ব্যবস্থা করব নয়। আর একটা কথা মই মুকলিকে খুঁজিছো, যেহেতু মই একেবাৰে প্রথমৰ পৰা আপোনাৰ এই পৰ্যায়টোৰ লগত মই কিছু কথা বাৰ্তা আপোনালোকৰ পাতিয়ে আছিলোঁ, যদি চিকিৎসা কৰিবৰ কাৰণে কুশল ব্যৱস্থা হয়, আৰ্থিক দিশটোত ৰাজীব দা অকণমান নিশ্চয় অসুবিধা হৈ আছে আপোনাৰ? নিশ্চয় এইটো মোৰ যথেষ্ট অসুবিধা হৈ আছে, এতিয়া বহুতে সহায় কৰিছেও এনেকুৱা ধৰণৰ হৈছে, কিন্তু ইয়াক যিটো মোটা অংকৰ প্ৰায় 25-30 লাখ টকাৰ প্ৰয়োজন এটা এই ট্ৰান্সপ্লেণ্ট কৰিবৰ কাৰণে, আৰু তেনেধৰণে এইবোৰ মানে এই করোনার সেটু এটা করোনার ভাইরাসের একটা বাধা আহিলে, সেটু ক্ষেত্রতো মই বিভিন্ন ধরনের সোর্স কেনেকুৱা ধরনের মাটি সম্পত্তি বেচার এইব কথাও চিন্তা করেছো, চিন্তা করেছিলো, আর সেইমতে অলপ কিছু আগবাড়িছিলে, কিন্তু এই করোনার ভাইরাসের কারণে এটু গোটে বাধা আহি গল। মই রাইজক এটা অনুরোধ করব বিচাৰিছো, মোর যে সকলে এই ভিডিওটো চাই আছে, মই প্রত্যেককে এটাই অনুরোধ জানাব বিচাৰিছো,
মই নাজানো আপোনালোকে ৰাজীৱ বৰাৰ দাদাৰ বিষয়ে কিমান দূৰ কি জানে, কিন্তু অকণমান যদি আপুনি আপোনালোকে খোজ খবৰ কৰে, এই মানুহজনে অসমীয়া জনজীৱনৰ কাৰণে আজি অত বছৰে বহুতখিনি কৰিছে। আমাৰ সঁচা অৰ্থত যিখিনি পৰম্পৰাগত খাদ্য, সেই খাদ্যক সঁচা অৰ্থত বিশ্বৰ সকলো মানুহৰ মাজলৈ লৈ যাবৰ কাৰণে তেখেতে একানপতীয়াকৈ আজি বহু বছৰ জুৰি চেষ্টা কৰি আছে। এই মানুহজনৰ এইখিনি সময়ত আজি ৰাজীৱ দাৰ এনেকুৱা হৈছে, কালি আপোনাৰ বা মোৰ হ'ব, আমি প্ৰত্যেকেই প্ৰত্যেকক অকণমান হাতখন আগবঢ়াই দিলে আমি আচলতে প্ৰত্যেকে সাহসী হৈ উঠিম, প্ৰত্যেকে শক্তিশালী হৈ উঠিম। গতিকে মই ভাবোঁ এইখিনি সময়ত আমি ৰাজীৱ দাৰ কাষত থিয় দিয়াৰ খুবেই প্ৰয়োজন আছে। গতিকে আপোনালোককো মই অনুৰোধ জনাইছোঁ, মাজুলীৰ এসাজত যিসকলে এসাজ গ্ৰহণ কৰিছে তেখেতসকলেতো জানেই, যিসকলে এতিয়ালৈকে অহাও নাই তেখেতসকলে অকণমান খোজখবৰ কৰক এই মানুহজনৰ বিষয়ে। মই আমাৰ ভিডিঅ'টোত মই ৰাজীৱ দাৰ একাউণ্ট ডিটেইলছটো মই দি থৈছোঁ। তাৰ লগতে আপোনালোকে যদি ৰাজীৱ দাৰ পৰাও জানিব বিচাৰে যে এই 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 ক্ষেত্ৰত কেনেকুৱা ধৰণে কি সহায় কৰিব পাৰে, অনুগ্ৰহ কৰি ভিডিঅ'টোৰ তলত গৈ আপোনালোকে কমেণ্ট কৰিব। অসমীয়া সমাজ জীৱনৰ হৈ, অসমীয়া খাদ্য সম্ভাৰৰ হৈ কাম কৰি থকা এজন মানুহ, মই আকৌ এবাৰ কৈছোঁ, এক সম্পদ, এই সম্পদ ৰক্ষা কৰাৰ দায়িত্ব আমাৰ প্ৰত্যেকৰে। ৰাজীৱ দা, মই আশা কৰিছোঁ আপুনি মানুহৰ হকে বহুত কৰে, মই নিজে এগৰাকী, মই আপোনাৰ পৰা বহুত সময়ত বহুত সহায় পাইছোঁ। আজি খাদ্যক লৈ, অসমীয়া পৰম্পৰাগত খাদ্যক লৈ যিখিনি মানুহে কাম কৰি আছে তেওঁলোকৰ মানে গৰিষ্ঠ সংখ্যকে আপোনাক জানে। গতিকে মই আশা কৰিছোঁ এই এই দুৰ্যোগৰ সময়ছোৱা আপুনি সফলতাৰে পাৰ হৈ যাব, পাৰ হৈ যাব বুলি মোৰ দৃঢ় বিশ্বাস আছে। কাৰণ মোৰ ঘৰতো মই দেখিছোঁ কিডনি ট্ৰান্সপ্লেণ্ট কৰাৰ পিছত মোৰ একেবাৰে আত্মীয় আজি খুব সুন্দৰকৈ, আজি প্ৰায় 25 বছৰ হ'ল, খুব সুন্দৰকৈ চলা ফিৰা কৰিছে, সকলো কাম কৰিছে। আমি আগৰ ৰাজীৱ দা খুব সোনকালে ঘূৰাই পাম বুলি আশা কৰিছোঁ। আৰু মই জানো এয়া কেতিয়াও সহায় নহয়, এয়া ইজনে সিজনৰ প্ৰতি দেখুওৱা সহানুভূতি নহয়, ইয়াক ক'ব পাৰি অকণমান কাৰোবাৰ অসুবিধা হৈছে আমি হাতখন আগবঢ়াই দিছোঁ যাতে তেওঁ পিছলৈ আমাক আকৌ অকণমান দুগুণ সাহস দিব পাৰে। ৰাজীৱ দা তেনে এজন মানুহ। ধন্যবাদ, ধন্যবাদ অৰ্চনা, তোমাৰ কথাই মোক যথেষ্ট সাহস দিছে, আৰু ভৱিষ্যতৰ অনাগত সময়ত এনেকৈ সাহস দি থাকিবা। নিশ্চয় সদায় আছোঁ। ৰাজীৱ দা, এতিয়া আহোঁ মূল ক্ষেত্ৰখনলৈ, পৰম্পৰাগত খাদ্য। আপোনাৰ সৈতে প্ৰথম চিনাকি আপোনাৰ ৰাজগড়ত, মাজুলীৰ সাজত আমি খাবলৈ আহিছিলোঁ ৰাজগড়ত যেতিয়া আছিলে, আৰু তেতিয়াই আমি কিছু কথা পাতিছিলোঁ। মোৰ এটা এটা বাক্য মনত আছে যে আজিকালি মানুহে দুটা দুটা টেঙা একেলগে দি আঞ্জাখন ৰান্ধে, একেলগত দুটা টেঙা নিদিয়ে। এই যিটো সৰু কথা নহয় আচলতে, আপুনি মোক খঙেই কৰিব সৰু কথা বুলি ক'লে, এই কথাটোলৈকে যে লক্ষ্য কৰাৰ যিটো কথা, মই তেতিয়াৰ পৰা মানুহজনক মনত ৰাখিছিলোঁ। কওকচোন, কেতিয়াৰ পৰা আপোনাৰ এই বিশেষ ক্ষেত্ৰখনৰ প্ৰতি ইমান আগ্ৰহ বা ইমান আপুনি শ্ৰদ্ধা সহকাৰে এই বিষয়টো আপুনি অধ্যয়ন কৰি ৰাইজৰ মাজলৈ লৈ যোৱাৰ চেষ্টা কৰি আহিছে? প্ৰথম কথা, মোৰ সৰুতেই তেনেকুৱা এটা মোৰ স্বভাৱ আছিলে। মই সেইবাবে ঘৰতে মোৰ ঘৰৰ আইতা ঘৰত দেউতাৰ পৰা মই যথেষ্ট কৰ্কঠনাও খাইছিলোঁ যে ওচৰৰ মোৰ চুবুৰীটোৰ কাৰ ঘৰত কি বনায়, কি ৰান্ধিছে, কোন ঘৰৰ পিঠা ভাল, এইবোৰ সৰুতে মই জুতি বুদ্ধি লৈছিলোঁ। এইটো মানে মোৰ অজানিতে, তেতিয়া মোৰ মানে ভবা নাছিলোঁ তেতিয়া যে মই যেন খাদ্যৰ কথা লৈ মানে ঘূৰি ফুৰিম, কিন্তু মই সৰুতো এটা মন আছিলে যে খাই মই ভাল পাওঁ। প্ৰথম কথা, খাই ভাল পাওঁ, সেইকাৰণে ওচৰ চুবুৰীয়াৰ কাৰ ঘৰত কি বনাইছে, কেতিয়াবা নাযাবলগীয়া মানুহৰ ঘৰতো গৈ মই খাই আহিছিলোঁ, আৰু তাৰ বাবে মই ঘৰত কৰ্কঠনাও খাইছিলোঁ। আৰু তুমি শুনি আচৰিত হ'বা, মোৰ ঘৰৰ কাষতে মানে সেই সময়ত প্ৰব্ৰজনকাৰী কিছুমান আহিছিলে যে 1948-47ত, তেওঁলোকৰ এখন গাঁও আছিলে, তাতেই গৈ তেতিয়াই মই ক্লাছ 6-7তে মুড়ি বনাবলৈ শিকিছিলোঁ। আৰু সেইটো অজানিতে, মানে মই শিকোবলৈ শিকা নাছিলো কি কাৰণত কেনেকুৱা, আৰু তেতিয়াৰ পৰা মোৰ হয়তো এই এটা ভিতৰত এটা মন আছিলে। পিছত গৈ যেতিয়া অলপ মানে বুজা হ'লো, ডাঙৰ হ'লো, তেতিয়া মই খোৱাৰ বিষয়লৈ বিভিন্ন জনগোষ্ঠী, অসমৰ বিভিন্ন জনগোষ্ঠীৰ
উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জনগোষ্ঠীৰ গাঁওবিলাকত ঘূৰি ফুৰিব পাৰিলোঁ, তাৰ পাকঘৰবিলাক মই অধ্যয়ন কৰিলোঁ। তেতিয়া বিভিন্ন ইমান বিচিত্ৰতা মই মানে তেতিয়া তাৰপিছতে মোৰ খোল খালে পৃথিৱীৰ খাদ্যৰ বিষয়লৈ জানিব লাগিব। পৃথিৱীৰ খাদ্যৰ বিষয়লৈ জনাৰ পাছতে অসমীয়া খাদ্যটো কি, অসমীয়া খাদ্যটো কোন স্থানত আছে, তাৰপিছত বাণিজ্যিকীকৰণ, অসমীয়া খাদ্যৰ বাণিজ্যিকীকৰণ কেনেকে কৰিব লাগিব, সেই বিষয়লৈ কথাটো যথেষ্ট অধ্যয়ন কৰিলোঁ আৰু নিজে অধ্যয়ন কৰিবলগীয়া হৈছে। কাৰণ তুমি এটা কথা জানা, অসমত এজনো খাদ্য বুৰঞ্জীবিদ নাই, যিটো কাৰণত আমি এটা জাতিৰ হওক এটা বিষয়ৰ হওক যেতিয়া আমি বুৰঞ্জী যদি ইতিহাসটো নাজানো তেতিয়াহ'লে আমি গোটেই কামটো আধৰুৱা হৈ থাকে। এতেকে মই সেই গোটেই ইতিহাস খুচৰিবলৈ ললোঁ। এটা খাদ্য মোৰ এটা ৰেচিপি কৰিবলৈ হ'লে মই গোটেই ইতিহাসটো খুচৰি লওঁ। মই ইতিহাসটো খুচৰিবলৈ যাওঁতে বিভিন্ন ঠাই ঘূৰিবলগীয়া হৈছে। অসমীয়া মানুহে কি কি খাদ্য খাইছিলে, অসমীয়া মানুহৰ অসমীয়া প্ৰথম অসমীয়া মানুহ বুলিলে আমি কাক বুজো, অসমীয়া মানুহৰ খাদ্যৰ ৰীতিটো কোন কোন জেগাতে, ইমান বিস্তৃততা আছে। মই গোটেই বৰ অসমৰ কথা কৈছো দেই, এতেকে প্ৰত্যেক প্ৰত্যেক 30 কিলোমিটাৰ 40 কিলোমিটাৰ অন্তৰে মানুহৰ অসমৰ মানুহৰ খাদ্যভাসটো বেলেগ বেলেগ। গতিকে ইমান বিচিত্ৰতা আছে, ইমান খাদ্য বিচিত্ৰতা, সৰু সৰু কথাবিলাক আছে, কোন মাহত কি খাদ্য খায়, কেতিয়া ৰাতি কি খাদ্য, দিনত কি খাদ্য, কোনখন বিলৰ মাছ আটাইতকৈ সোৱাদযুক্ত, অসমৰ কেনেকুৱা কোনখন বাৰীৰ পাচলি ভাল, এনেকুৱা ধৰণৰ বহুত কথা জড়িত হৈ আছে। কোন মাহত কি খায়, কোন মাহত কি নেখায়, এনেকে এইবোৰ ইমান বিচিত্ৰতা আছে যে এইটো শেষ কৰিব নোৱাৰি। এনেকে মই কাৰোবাৰ ওচৰত এই বিষয়লৈ পঢ়িম বা কোনোবাই মোক বেলেগ কোনোবাই মোক পঢ়ুৱাব বা মই কেনেবাই কিতাপ পঢ়িম, তেনেকুৱাটো কোনো বুৰঞ্জীবী অসমত নাই। এতেকে গাঁৱৰ মানুহ, সেই গাঁৱৰ থলুৱা লোক সংস্কৃতি, থলুৱা লোকৰ লগত এই কথা পাতি বা থলুৱা লোকৰ লগৰ লগত তেওঁলোকক অধ্যয়ন কৰিয়েই মই এইখিনি কথা বোধগম্য হৈছে। ইতিমধ্যে শেষ হোৱা নাই, মোৰ কামটো চলিয়ে আছে এতিয়া, কিন্তু মোৰ এই অসুস্থতাই কিছু বাধা আহিছে। তথাপিও মোৰ এতিয়াও মানে মোৰ সেই অন্ধকাৰ মনটোৱে ঘূৰি ফুৰে মানে গোটেইবিলাকত। আৰু সঁচাই ৰাজীৱ দা, কিছুমান সৰু সৰু কথা, এই ধৰি লওক খাৰত হালধি দিব নালাগে বা পনৰো হয় হয় কেনেকুৱা, আচলতে সঁচা কথা ক'বলৈ গ'লে সেই গোটেই খাৰত হালধি, খালত হালধি নিদিয়াৰ কাৰণ, মই আগতে মই বহুত জেগা ঘূৰিলো যে এখন খাৰ, প্ৰথমতে খাৰৰ কথাটো কৈ লৈছো দেই, মানে খাৰ খোৱা অসমীয়া ৰাজীৱ দা, খাৰ খোৱা অসমীয়া কিয় খাৰ খায়, ভাৰতবৰ্ষত মই বিভিন্ন ঠাই ঘূৰিছো, কোনো ঠাইত উত্তৰ পূৰ্বাঞ্চলৰ নিচিনা, মানে মই বৰ অসমৰ কথা কৈছো দেই এতিয়া, নাগালেণ্ড বা মিজোৰাম এই সকলো খাৰ খায়। মই সেইকাৰণে কৈছো ভাৰতবৰ্ষৰ এনেকুৱা এটা জেগা নাই য'ত খাৰ খায়, খাৰৰ বিষয়লৈ জানে, কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ পৰা অসমত বা অসমীয়া খাৰ খোৱা অসমীয়া বুলি কিয় কয়, এইটো মানে আমি খাওঁ কাৰণে, বয়সৰ লগত কথা পাতিলো, আমি খাওঁ কাৰণে খাৰ খায় বুলি কয় আৰু, কিন্তু বাহিৰত কিয় নাখায়, দিল্লীত কিয় নাখায়, গুজৰাটত কিয় নাখায়, বম্বেত কিয় নাখায়। তো এতিয়া মই যথেষ্ট অধ্যয়ন কৰি কৰি দেখিলো যে আমাৰ ইয়ালে নিমখ কেতিয়া আহিছে, নিমখটো আহিছে যেতিয়া ব্ৰিটিছসকল ভাৰতবৰ্ষ আহিলে, তাৰপিছতে যাতায়াতৰ ব্যৱস্থা হ'ল, তেতিয়াতে নিমখ আহিলে। আমাৰ তেতিয়া নিমখৰ পৰিভৰ নাছিলে, কিন্তু তাৰ মাজতো কিছু খনিজ লোন, যেনেকে নাগালেণ্ড আৰু মণিপুৰত মাটিৰ পৰা মাটি শোধন কৰি তেনেকুৱা লোন তৈয়াৰ কৰিছিলে, কিন্তু সীমিত আছিলে। সেইকাৰণে ইয়াৰ মানুহে উদ্ভাৱন কৰিলে, অভাৱে আৱিষ্কাৰৰ মূল, সেইকাৰণে খাৰ খায়। এতিয়া মিজোৰামতো খাৰ খায়, মই বৰ অসমৰ কথা কৈ আছো যিহেতু, মিজোৰামতো খায়, এতিয়াও খাৰ খায়, মিজোৰামত খাৰটোক বাই বুলি কয়, তেওঁলোকে এতিয়াও গাঁওবিলাকত, মই মিজোৰামত যেতিয়া গৈছো গাঁও খাইছো, তেতিয়া নিমখ দালি এইবোৰ কোনো শাক চব্জিত নিমখ নাথাকে, ওচৰতে নিমখ অকণ থৈ দিয়ে, দৰকাৰ হ'লে খাব, এটা অভ্যাসটো তেওঁলোকৰ মানে পৰম্পৰাগতে চলি থাকিলে, নিমখ নাখায়, দৰকাৰ হ'লে লৈ খায়। গতিকে খাৰটো সেইকাৰণে অসমত চলে। আৰু দ্বিতীয় কথা, হালধি কিয় নিদিয়ে, হালধি কিয় নিদিয়ে, কোনো সুদুত্তৰ কিন্তু মোক বহুতে দিব নোৱাৰিলে, বহুত মানে অধ্যয়ন কৰিবলগীয়া হ'ল। মই খাৰটোৱে
খাদ্যখিনি হজম করায়। আর হালধির একটা গুণ আছে, খাদ্য প্রিজার্ভ করে। আমি আচারত হালধি দি দিও খাদ্যটো, মানে আচারটো প্রিজার্ভ হবর কারণে। মাছ কেতিয়াবা আমি হালধি সানি থৈ দিও নিমখ সনাকে প্রিজার্ভ হয়ে থাকিবৰ কারণে। এতিয়া আজিকালি ফ্রিজ ফ্রিজ হয়েছে, আগতে হালধি সানি থৈ। গতিকে এইবোর কথা অধ্যয়ন করে খারত প্রথম রিয়েকশনটো হৈছে খারত হালধি দিলে তার কালারটো বদলি হয়ে যায়, সেইটো এটা বেলেগ ধরনের রিয়েকশন, ইমিডিয়েট রিয়েকশন। আর দ্বিতীয় রিয়েকশনটো হৈছে কি, পেটত গৈ এটাই প্রিজার্ভ করব বিচাৰিব আর এটাই ডিজলভ করব বিচাৰিব, এটা হজম করব বিচাৰিব, এটা সংরক্ষণ করব বিচাৰিব। গতিকে সেই অর্থত খারত হালধি নাখায়। ইমান ইমান সুন্দরকৈ আপুনি কথাটো বুজাই দিলে। আর এবার আমার এখন প্রতিযোগিতাত আপুনি এগৰাকী প্রতিযোগীক এই কথাটো বুজাই দিছিলে, কিন্তু মই আমার দর্শকৰ যাতে দর্শকে যাতে এই কথাটো জানে সেই কারণে আসলে মই আপনার কথাটো সুধিলো। এনেবোৰ কথা কোনো কিতাপত কিতাপত মানে লিখিত কিতাপত এতিয়ালৈকে কতোৱেই নাই আজিলৈকে। ভাল অসমীয়া খাদ্যৰ ইতিহাস যিটো মই ইতিমধ্যে কৰি আছো, যিটো মানে কোনো অসমীয়া খাদ্যৰ ৰেচিপি বিষয় লৈ অসমীয়া কোনোবা কোনোবাই ৰেচিপি কৰিছে, আৰু অসমীয়া খাদ্যৰ ইতিহাসৰ বিষয়ে এতিয়াও কৰা নাই, এতিয়াও হোৱা নাই। আৰু দ্বিতীয় কথা হৈছে অসমীয়া খাদ্যৰ বাণিজ্যিকীকৰণ। মই অসমীয়া খাদ্যৰ বাণিজ্যিকীকৰণ এতিয়ালৈকে 2% হৈছে বুলি ক'ব পৰা নাই। কি কারণে করব পড়া নাই তার আগে তুমি কিবা কথা খুঁজব বিচারিছিলে নাকি? নহয়, আপুনি বাণিজ্যিকীকরণের প্রসঙ্গত মোৰ এটা প্রশ্ন আছিলে, কিন্তু আপুনি যেটো কথা কবলৈ গৈ আছে সেটো শেষ করে লোক, তারপর আমি এইটো প্রসঙ্গত কথা পাতিম। ঠিক আছে, ধন্যবাদ। অসমীয়া খাদ্য এতিয়াও বাণিজ্যিকীকরণ সঁচা অর্থত হওয়া নাই। কারণটোৱে হৈছে, তুমি যদি এজন মানুহ বাহিৰৰ পৰা এজন মানুহে দিল্লি হৈ আহে, দিল্লীত যদি এসাঁজ ভাত খায়, বিহাৰত যদি আহি পেলাই বিহাৰত এখন ভাত খায়, আৰু অসমত এখন ৰেষ্টুৰেণ্টত যদি ভাত খায়, তুমি বিশেষ ডিফাৰেঞ্চ একো নাপায়। কাৰণটো হৈছে এতিয়া প্ৰত্যেক জেগাৰ প্ৰত্যেক ঠাইৰ এটা বিশেষত্ব আছে, খাদ্যৰ ক্ষেত্ৰতে হওক বা শাক পোচাকৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ক্ষেত্ৰতেই হওক। বা খাদ্যৰ ক্ষেত্ৰত এজন মানুহে, মই যিহেতু খাদ্যৰ কথাই পাতি আছো, খাদ্যৰ ক্ষেত্ৰত এতিয়া বৰ্তমান যিটো অসমত বাণিজ্যিকীকৰণ এটা হোটেল ৰেষ্টুৰেণ্ট চলি আছে, সেই আমাৰ অসমীয়াৰ দাইল বনোৱা পদ্ধতি, দাইলৰ যিটো মানে সোৱাদ, আৰু সেইটো বিভিন্ন ঠাইৰ লগত কেতিয়াও নিমিলে, বেংগলত নিমিলে, বিহাৰত নিমিলে, দিল্লীত নিমিলে, পঞ্জাৱত নিমিলে, আৰু ৰাজস্থানতো নিমিলে। আমাৰ নিজস্ব এটা এনেকুৱা শৈলী আছে। কিন্তু বৰ্তমান এতিয়া যিবিলাক এতিয়া বাণিজ্যিকীকৰণৰ নামত, মই অকল দাইলৰ উদাহৰণটো দিছোঁ, আৰু বহুত আছে, যেনেধৰণে ৰন্ধন কৰিছে সকলোবিলাক একেধৰণৰে। এজন বাহিৰৰ মানুহ আহি খাবলৈ যদি দিল্লীত একেটা চাউল, বিহাৰতে একেটা চাউল, অসমত আহি পেলাই যদি একেটাই চাউল, অথচ অসমৰ এতিয়ালৈকে মোৰ বোধগম্যত 1100 ভেৰাইটিজ ধান আছে, ধান চাউল আছে। গতিকে অসমৰ সেই বিভিন্ন অসমৰ থলুৱা ধানৰ যিটো সোৱাদ, সেই সোৱাদটো যদি দিব পাৰে, সেই দাইল আজি তেনেধৰণে বনাই থলুৱা দাইলৰ জুতিটো, আৰু যিবিলাক শাক পাচলি দিল্লীতো পটল খুৱাব, বিহাৰতো পটল খুৱাব, অসমতো পটল খুৱাব, এজন বাহিৰৰ মানুহ আহি কি ডিফাৰেঞ্চটো পাব? বাণিজ্যিকীকৰণৰ কাৰণে এগাল বস্তুৰ কোনো প্ৰয়োজন নাই। চাউথৰ অকল দুটা তেনেকুৱা ধৰণৰ ৰেচিপিয়ে গোটেই পৃথিৱী জয় কৰিছে। আজি ধোচা ক'ত নাই, ইডলি ক'ত নাই, এনেকুৱা ধৰণৰ ইউনিক বস্তু অসমীয়াৰ কিছুমান বস্তু আছে, কিন্তু এতিয়াও আমাৰ যাব পৰা নাই, এতিয়াও কৰিব পৰা নাই। এতিয়াও এতিয়া পিঠা, তুমি বজাৰত পিঠাবিলাক, এতিয়া মই এটা এইটো নিৰাশা মানে এটা কথা কৈছো, বজাৰত এতিয়া তুমি পিঠা আনি পেলাই ক'ব পাৰা নেকি যে তোমাৰ আইতাৰ নিচিনা বনোৱা হৈছে? তুমি কেতিয়াও ক'ব নোৱাৰা। গতিকে সেইটো সঁচা অৰ্থত সেই বাণিজ্যিকীকৰণটো হ'ব লাগিব, তেতিয়াহে পিঠা বা তেনেকুৱা ধৰণৰ অসমীয়া খাদ্য বিশ্বজয় কৰিব পাৰিব। মই যেতিয়া এখন ৰেষ্টুৰেণ্ট আৰম্ভ কৰিছিলো, মই পঁইতা ভাতেৰে আৰম্ভ কৰিছিলো। বহুতে মানুহে মোক মানে কৈছিলে যে এইটো এটা বাহি ভাতটো তোমাৰ পইচা দি কোনোবাই কিনি খাবনে, কিন্তু পঁইতা ভাতৰ যি গুণাগুণ বা পঁইতা ভাতৰ যি সোৱাদ যি বুজি পায়, সি কেতিয়াও পঁইতা ভাত নোখোৱাকৈ থাকিব নোৱাৰে। তেনেধৰণে মোৰ
ৰেষ্টুৰেণ্টত মই তুমি মোৰ ৰেষ্টুৰেণ্টৰ নাম নোলাই যেতিয়া মই ক'বলৈ বাধ্য হৈছোঁ যে তেনেধৰণৰ শাক পাচলি তেনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ সৰু কচু কলডিল ভেকুৰি তিতা এইবোৰ আগতে ৰেষ্টুৰেণ্টত উপলব্ধ নাছিলে তো মাজুলী এসাজে সেইটো তেনেকুৱা ধৰণৰ কামটো আৰম্ভ কৰিছিলে আৰু এতিয়া মই ভাবোঁ সকলো ধৰণৰ মানে যিসকলে খাদ্য লগত জড়িত খাদ্য বিপণীৰ লগত জড়িত তেনেকুৱা এটা মন লৈ যে অসমীয়া সঁচাকেই এটা বেলেগ ধৰণৰ এটা খাদ্য যিটো বিহাৰৰ লগত নিমিলে বেংগলৰ লগত নিমিলে তেনেকুৱা এটা খাদ্য তেনেকুৱা প্ৰস্তুত কৰাৰ ভাল বুলি মই ভাবোঁ হয় আৰু আপোনাৰ তালৈ আমি যেতিয়াই গৈছো মোৰ মনত আছে এবাৰ পঁইতা ভাতৰ জুতি লগলৈতো আমি আপোনাৰ যেতিয়া পঁইতা ভাতৰ হেৰি হয় আমি যাওঁৱেই পঁইতা ভাতৰ লগত আপুনি যিকেইটা উপকৰণ দিয়ে যি ধৰণেৰে মাছ দিয়ে মানে গোটেই পৰিৱেশটোৱে আচলতে আমাৰ সেই এটা সময়ত আইতাহঁতে আমাক যেনেকৈ যতনাই দিছিল সেই সোৱাদটোৱে আমি পাওঁ আৰু তাৰ কাৰণে আপুনি এনেকুৱা এজন মানুহ যে আগ্ৰহী সকলক আপুনি বজাৰলৈ লৈ যায় যে কোনটো বস্তু আচলতে পঁইতা ভাতৰ আপুনি এটা পঁইতা ভাতৰ উৎসৱৰ দৰে আপুনি অনুষ্ঠিত কৰে মাজুলীৰ এসাজত প্ৰথম এইটোৰ পৰা আপোনাৰ ৰেষ্টুৰেণ্টখন আৰম্ভ কৰিছো মই এইটো কথা জনা নাছিলো হয় মই পঁইতা ভাতৰ আৰম্ভ কৰিছিলো প্ৰথম ৰেষ্টুৰেণ্ট আৰু পঁইতা ভাতটোৰ লগত গাঁৱত কি কি কেনেকুৱা বস্তু মই পিছত বহু দিনৰ পিছত গম পালো পঁইতা ভাতটো উৰিষ্যাত পখলা ভাত উৰিষ্যাত তেনেকুৱা ষ্টাৰ হোটেলতো পখলা ভাত বুলি থাকে তেওঁলোকৰ বিভিন্ন লগত মানে অনুকৰণ বিভিন্ন বেলেগ ধৰণৰ পিটিকা বা বেলেগ ধৰণৰ বৰা এনেকুৱা ধৰণৰ বস্তু দি পেলাই তেওঁলোক তাত পৰিৱেশন কৰে কিন্তু অসমত এইটো হোৱা নাছিলে তাৰপিছত মই চাউথত কোনোবা এখন যে গাঁৱতে পঁইতা ভাত এনেকুৱা ধৰণৰ খায় বেংগলতো কিছু কিছু জেগাত পন্তা ভাত এইটো চলে বাণিজ্যিকীকৰণৰ ক্ষেত্ৰত তাৰমানে আমাৰ বহুতখিনি অসুবিধা হৈ আছে মই আপোনাৰ কথাৰ পৰা যিটো উপলব্ধি কৰিলোঁ আৰু এইটো সঁচাকে আপুনি সকলোতে একেধৰণৰ খাদ্য খাবলৈ পায় আমাৰ সঁচাত যিটো অসমীয়া সোৱাদ সেই অসমীয়া সোৱাদটোৰ প্ৰতি কিন্তু খুব সচেতন হোৱা কমকৈ দেখা গৈছে তাৰ কথাটো হৈছে তাৰ পৰিত্ৰাণ পাবলৈ হ'লে অধ্যয়নটো এতিয়া ধৰা মই এখন ৰেষ্টুৰেণ্ট খুলিম মোৰ পইচা আছে এখন ৰেষ্টুৰেণ্ট খুলিম অসমীয়া বনাই দিবি এখন খাৰ এখন বনাবি পিটিকা এটা বনাবি কিবা টেঙা জোল অকণ বনাবি বাকী আৰু মাছ মাংসটো যেনেকৈ বনাই তেনেকৈ হ'ব আৰু মাছটো এতিয়া প্ৰথম কথা হৈছে কি মাছ মাংস এতিয়া চিকেনটো পৃথিৱীৰ কোন জেগাত নাখায় মটনটো পৃথিৱীৰ কোন জেগাত নাখায় চব জেগাতে খায় এতিয়া অসমীয়া খাদ্যৰ কথাটো হৈছে অসমীয়া খাদ্য বুলি ক'লে দুটা ধৰণৰ অসমীয়া খাদ্য ইয়াত অসমত উপলব্ধ এটা হৈছে জনজাতীয় খাদ্য এটা হ'ল অজনজাতীয় খাদ্য জনজাতীয় খাদ্যসমূহ এতিয়াও ইনটেক্ট যেনেধৰণেৰে আজি এশ বছৰ আগতে খাইছিল আজিও তেনেধৰণেৰে খাই থাকে যিহেতু তেওঁলোকৰ জীৱন ধাৰণৰ পদ্ধতিটোৱে তেনেকুৱা মিচিংসকল চাংঘৰত থাকে বাকী বাকী সিংফোসকল ধৰক ধৰা বা বেলেগ বেলেগ বড়োসকলেই ধৰক বা প্ৰত্যেক জেগাৰেই কথা এটা বৈশিষ্ট্য এটা বেলেগ ধৰণৰ ঘটনা আছেই বাৰু বড়োসকলে এতিয়া ধৰক অসমতে চাৰি জেগামানত বড়োৰ বসতি আছে কিন্তু খাদ্যাভাসটো বড়োৰ একেধৰণে নহ'বও পাৰে কিছু ক্ষেত্ৰত বেলেগ হ'বও পাৰে এতিয়া কাৰ্বিসকলৰ কিছু ক্ষেত্ৰত কিছু কিছু ক্ষেত্ৰত গাঁও অঞ্চল বা মূলতঃ নগৰ অঞ্চলত কাৰ্বি আংলঙৰ কিছু খাদ্যৰ অলপ ভিন্নতা আছে হ'লেও তেওঁলোকৰ যি বৈশিষ্ট্য বজাই ৰাখিছে গতিকে সেই বৈশিষ্ট্য অধ্যয়ন কৰি বা জনজাতীয় অজনজাতীয় যিসকল আমাৰ খাদ্যাভাস আছে সেইসকলক সেইসকলৰ অধ্যয়ন কৰি সেই ধৰণেৰে পৰিৱেশন কৰাৰ উচিত বুলি মই ভাবোঁ এতিয়া ধৰি লওক মই সাধাৰণ কথা এটা কৈছোঁ অসমীয়া মানুহৰ জনজাতীয় খাদ্যৰ তেওঁলোকৰ আমিষৰ ক্ষেত্ৰত দুবিধ তেওঁলোকৰ প্ৰধান খাদ্য প্ৰত্যেকবিধ জনজাতীয় অসমৰ কুকুৰাৰ মাংস আৰু গাহৰিৰ মাংস কিন্তু অজনজাতীয় যিসকল ব্যক্তি আছে অজনজাতীয় যিসকল অসমত বাস কৰা মানুহ আছে তেওঁলোকৰ এই আমিষ খাদ্যৰ ক্ষেত্ৰত বহু বছৰ আগতেই
যখন তেতিয়া দুবিধ মাংসই ভক্ষণ করেছিল, এটা হয়েছে পহুর মাংস আর কাছর মাংস। তার পিছত কিছু কিছু ঠাইত যেটা বহু লোক প্রবজন হয়েছিল আমার অসমলে বিভিন্ন সময়ে খাদ্যাভাসের লগতে বিভিন্ন পরিবর্তনও আনিছিল। যে কোচ রাজা এটা সময় যেটা কিছু আমার অংশ স্থাপন করেছিল, কিছু অংশ রাজত্ব করেছিল, কোচ রাজার শিলারায়ের প্রধান খাদ্য আসলে পার মাংস। এটাকে ভারতবর্ষ কোনো জায়গাত পার মাংস না খাইছিল, এতিয়াও না খায়। আর মানে এই ইতিহাস খুচরি খুচরি গিয়ে পেলায় কোচবিহার পাইছিলগে। কোচবিহার একটা পরিয়াল আছে আজিও খাদ্যের জড়িত। উপরিপুরুষ আসলে শিলারায়ের রান্ধনী, আর শিলারায়ক এজন যোদ্ধা সকলে জানে। প্রত্যেক সাজতেই পার মাংস দরকার আসে, পার মাংস লাগিছিল। কিন্তু এতিয়া মানে এটা কিছু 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 আমার খাদ্য বিপণীত দেখো পার মাংসতে ভাজি, পিঁয়াজের লগত ভাজি, অনিয়ন, পিজন ফ্রাই উইথ অনিয়ন, এনেকা বলে কিনা কিনা মানে দেখো। কিন্তু ইতিহাস চাবলে গেলে তার রেসিপিটি অল্প বেলেগ ধরনের। যেটা মানে গিয়ে এই রেসিপি বিচারি, পারর রেসিপি বিচারি কোচবিহার রামধন কোচ হয়, রামধন কোচ উপরিপুরুষে এতিয়াও রান্ধনী ওসর পাজর বিখ্যাত রান্ধনী, পরম্পরাগত ভাবে মানে বংশানুক্রমে রান্ধনী বাপটো পাইছে, এতিয়াও ওসর পাজর রান্ধনী করে। মানে কথা পাতিল, মানে পারর মাংসর বিষয়ে মানে আপনার জানি বিচারিল যে ইতিমধ্যে গম পাইছো শিলারে পারক প্রত্যেক সাজতে ভক্ষণ করেছে এজন যোদ্ধা সদায়। তেতিয়া মোক বিশদ বিবরণ দিলে পারর মাংসর বিষয়ে যে প্রত্যেকটো ঋতুত পারর মাংসর রেসিপিটো বেলেগ বেলেগ ধরনের হয়। এটা অতি ঠান্ডা দিনত পারর মাংসটো গরুর ঘিউ মথি পেলে পারর মাংস বনায়, সাধারণত কলডিল বা অমিতা দি পারর মাংস বনায়। কিন্তু গরম দিনতো পারর মাংস খায়, তেতিয়া মাটিমাহর লগত পারর মাংস খায়। এটাকে মই দুদিন থাকি হাতের সাদ লো আর ধরনের মানে রেসিপি তৈরি করেছিল। আর তার বহুত ধরনের আছে, যে হাঁহ এটা মানুষে বিভিন্ন সময়ত বিভিন্ন লোকর আগমন ঘটিছিল, মুসলমান সকল 1256 আহিছিলে, তেওঁলোকৰো আমার খাদ্যত কিছু পরিবর্তন সাধিলে। আজি আজি আমি ধর কুকুরার মাংস, কুকুরার মাংস আমার যখন অজনজাতীয় লোক বামুণ কোচ কলিতা এনেকুৱা সকলৰ মাজত কুকুরার মাংস পরিভর নাছিলে। কিন্তু এতিয়া যি ধরনের রেসিপি, যিটো ধরনের রেসিপি সেটো মুসলমান সকলে পরিবিষ্ট ইয়াতেই উপলব্ধ হওয়া মশলা জালুক জিরা আদি পরিবেশন করেছিল, আর সেই ধরনের এটা সেই চলিছে। এনেক ধরনের অজনজাতি সকল প্রায়বিলাক ঘরতেই এটা সেই ধরনের কুকুরার মাংস রন্ধার নিয়ম হয়ে গেছে। আহোম সকল যেতিয়া আগমন হল, চুকাফার আগমন হল 1228, তেতিয়া খাদ্যর বিপুল পরিবর্তন ঘটালে অসমত। আর আহিয়েই প্রথমতে আহিয়েই চৰাইদেউ যখন পথারত গোটেই জনজাতীয় সকলক গোট খুয়াই এসাজ ভাত খুয়াইছিল, আর তাতেই খাদ্যর বিষয়ে একটা দীঘল বক্তৃতা দিছিল বলে পড়বলে পাইছো, কিতাপ পাইছো। আর খাদ্য বিষয়ে জানি লৈছিল খাদ্য বিষয়ে, খাদ্যই যে মানুষক একত্রিত করে এই কথা তেতিয়াই সকলকে স্পষ্ট করেছিল। আর সেই সময়তে বিভিন্ন খাদ্য মেলা, সেই খাদ্য মেলাতে বৃহৎ খাদ্য মেলা আরম্ভ করেছিল চুকাফাই, আর বুঝি লৈছিল জনজাতি সকল খোৱা, জনজাতি সকল খোৱার কেনেকুৱা ধরনের জ্যোতি বুদ্ধি এই বিষয়ে জানিছিল। আর অহা পিছত খাদ্য আমার অনা খাদ্যাভাসের সংমিশ্রণ হয়ে পেলে বিপুল পরিবর্তন সাধিলে। এতিয়া আমার কিছু
ডাকৰ বচন আছে বা লোক সংস্কৃতিৰ কিছুমান কথা আছে, যেনেকে শোলে মোলে হাঁহে মাহে, হাঁহে মাহে শোল শোল মাছ মূলাৰ লগত হাঁহ আৰু মাটিমাহৰ লগত। কিন্তু এইটো আটাইতকৈ বেষ্ট ৰেচিপি আছিলে যেতিয়া চুকাফা অসমলৈ অহাৰ আগতেই আছিলে। এইকাৰণেই আছিলে, তেওঁ মাহটোৱে আচলতে আটাইতকৈ হাঁহৰ লগত, হাঁহটো পৃথিৱীৰ চব জেগাতেই ভক্ষণ কৰে, চব জেগাতেই খাদ্যৰ লগত জড়িত, এনেকুৱা এখন ঠাই নাই য'ত হাঁহ নাখায় পৃথিৱীৰ। আৰু মই পিছত অন্য মাংসৰ কথালৈ ক'ম বাৰু, এতিয়া অসমত হাঁহটোৰ কথাটো কৈছিলো। তেতিয়া স্বৰ্গদেউ চুকাফাৰ ইয়াত হাঁহটো তেওঁ যি ঠাইৰ পৰা আহিছিলে, চাইনা আৰু ম্যানমাৰ আৰু তোমাৰ হেৰিয়াৰ মধ্য অংশৰ পৰা পাশ্চ্য দেশৰ এইটো, তেতিয়া তেওঁৰ সেই খাদ্যাভ্যাসটো তেওঁ ইয়াত প্ৰচলন কৰিলে যে হাঁহ কোমোৰাৰ লগত খাব পাৰি। এতিয়াও থাইলেণ্ডত হাঁহ আৰু কোমোৰাৰটো অতি মানে সুস্বাদ্য খাদ্য, খাদ্য এতিয়া কোমোৰা স্বৰ্গদেউ চুকাফা অহাৰ পিছত সেই হাঁহৰ মাংস অসমত বহুলভাৱে প্ৰচলিত হ'ল আৰু কোমোৰাৰ ৰন্ধা হৈ গ'ল। তেনেকুৱা ধৰণৰ বিভিন্ন সময়ত বিভিন্ন লোকৰ আগমনৰ সময়তো অসমৰ কিছু খাদ্য, বিশেষকৈ অজনজাতীয় জনজাতীয়সকলৰ মাজত কিন্তু এইবোৰ খাদ্যৰ প্ৰভাৱ পেলাব পৰা নাই, অজনজাতীয়সকলৰ মাজত বিভিন্ন কিন্তু কেইটামান তেনেকুৱা ধৰণৰ ৰেচিপি জনজাতীয় আৰু অজনজাতীয়ৰ মাজতে একেধৰণেৰে প্ৰচলিত হৈ আছে, বিশেষকৈ আমাৰ পৰিৱেশটোৰ কাৰণে। বাকী এইখিনি কথা বোধগম্য হৈ অধ্যয়ন কৰি যদি তেনেকুৱা খাদ্যৰ এটা বৈশিষ্ট্যপূৰ্ণ তেনেকুৱা ধৰণৰ খাদ্য বিপণী আৰম্ভ কৰে, তেতিয়া নিশ্চয় অসমীয়া খাদ্যৰ এটা সমাদৰ যথেষ্ট লাভ কৰিব পাৰে। তাৰোপৰি মই যিটো কৈছোঁ, মই মোৰ অধ্যয়নতে গোটেই অসমতে 22 বিধ, মোৰ গণনাৰ মতে 22 বিধ পিঠা, তেনেকুৱা ধৰণৰ পিঠা মিঠাইৰ এনেকুৱা ধৰণৰ প্ৰচলন আছে, এতিয়াও আছে কিছু কিছু জেগাত। সেইবিলাকক এতিয়াও বাণিজ্যিকীকৰণ, এতিয়াও মানুহৰ মাজতে উলিয়াই আনিব পৰা এতিয়াও হোৱা নাই, আৰু সেইখিনি যেতিয়াই উলিয়াই আনিব পৰা হ'ব তেতিয়া অসমীয়া খাদ্যৰ যথেষ্ট সমাদৰ লাভ কৰিব বুলি মোৰ আশা। অৰ্চনা, আপুনি যিকেইটা কথা ক'লে মাংসৰ ভিতৰত বিষয়তে হওক বা অন্যান্য বিষয়ত, আৰু একেবাৰে মানে চিলাৰাইৰ প্ৰসংগৰ পৰা আনি আপুনি কথাখিনি কৈছে, মই ভাবোঁ যিসকল দৰ্শকে চাই আছে আজি এটা নতুন দিশেৰে কথাখিনি ভাবিব। কিন্তু ৰাজীৱটো সমস্যাটো হৈছে, আমি প্ৰতিযোগিতা পাতি থাকোঁতেও এটা সমস্যা দেখিছিলোঁ, সকলো ক্ষেত্ৰতে এতিয়া ফিউজন নামৰ এটা শব্দ আহি গৈছে। মানে কথাটো এনেকুৱা, ধৰি লওক পৰম্পৰাগত খাদ্যটোৰ বিষয়ে সম্পূৰ্ণকৈ নজনাকৈয়ে অকণমান জনাৰ পিছতে তাতে কিবা এইটো মই ফিউজন কৰিলোঁ বুলি কোৱা দেখা যায়, বা এই কথাটো ইচ্ছাকৃতভাৱে নহ'লেও মানুহৰ মাজলৈ আহি পৰিছে, যিটো কাৰণত হয়তো টেঙা জোলখন ৰান্ধোতেও মানুহে আজিকালি পিঁয়াজ নহৰু দিয়ে, বা বিলাহীৰে মাছ ৰান্ধোতে তাত আকৌ নেমু টেঙা চেপি দিয়া পৰিৱেশ এটাও আহিছে। গতিকে এই কথাখিনি কেনেকে কি কৰা যায় বাৰু, কাৰণ আমি নিজৰ খাদ্য সম্ভাৰকে কিন্তু মানুহৰ মাজলৈ লৈ যাব পৰা নাই, আমি এতিয়াই আচলতে আমাৰ খাদ্যক লৈ ফিউজন কৰিব পৰা এইটো বৰ সঠিক কথা হৈছে জানো? নাই, এইটো কথাটো সেইকাৰণে ক'লো, মানে অধ্যয়ন আজি কেইখন, আজি কেইদিনমানৰ আগতে মই এইফালে যাওঁতে মই এখন দেখিলো, আসামিজ কুইজিন উইথ ফিউজন এখন চাইনবোৰ্ডতে তেওঁলোকে লিখিছে, মই ৰেষ্টুৰেণ্টখনৰ নামটো বাৰু ক'ব বিচৰা নাই, মই আসামিজ কুইজিন উইথ ফিউজন, তো তেনেকুৱা ধৰণৰ কথাবিলাক এতিয়া হৈছে। কিন্তু মই বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ খাদ্যবিলাকৰ তুলনামূলক কিছুমান কথা, কিছুমান বহুত ক্ষেত্ৰত এনেকুৱা কথা হৈছে, মই এটা সাধাৰণ এটা উদাহৰণ দি, এটা ৰেচিপিৰ সাধাৰণ উদাহৰণ দি কৈছোঁ। আমাৰ টেঙা, বৰ দিয়া টেঙা, বৰ দিয়া টেঙা কোনো জনজাতীয় খাদ্য নহয় কিন্তু দেই, আমাৰ যিখিনি অজনজাতীয় খাদ্য তাৰ মাজতো আকৌ সকলোবিলাকৰ কাৰণে এইটো বৰ দিয়া টেঙাখনৰ সকলোবিলাকে মানে গ্ৰহণ নকৰে। কৰাৰ ভিতৰত এনেকুৱা ধৰণৰ যাৰ ঘৰত পূজা পাতল হয়, মানে শংকৰদেৱৰ আৱিৰ্ভাৱৰ পিছত, যিসকল
শংকৰদেৱ ভকত সেইসকলৰ মাজত বেছি ধৰণৰে ব্ৰাহ্মণসকলৰ মাজত বেছি ধৰণৰে এই বৰদিয়া টেঙাটো আৰম্ভ কৰিলে। এনেকুৱা ধৰণৰ এটা ৰেচিপি গুজৰাটত আছে, মই ৰেচিপি ইমিডিয়েটলি পাহৰি গৈছো নামটো, গুজৰাটত তেনেকুৱা ধৰণৰ এটা ৰেচিপি তেওঁলোকৰ বেচন দিয়া তাৰ মাজত পুৰ দি পেলাই তেতেলীৰ টেঙা দি এইটো পুৰ এইটো বৰটো ভাজি তেতেলীৰ টেঙা দি তাত জলকীয়া গুড়ি দিয়া তেনেকুৱা ধৰণৰ এটা ৰেচিপি গুজৰাটতো আছে। গতিকে আমাৰ তেনেকুৱা বৰ দিয়া টেঙাৰ ৰেচিপি যদি অকণমান ভুল কৰি দিয়ে তেতিয়াহ'লে গুজৰাটী খানাটো হৈ যাব, গুজৰাটী খোৱাটো হৈ যাব। কেইদিনমান আগতে কোনোবা এটা চেনেলত মই এজন খাদ্যৰ বিষয়লৈ কোৱা মানুহৰ মাজত মই বৰ দিয়া টেঙাটোৰ বিষয়লৈ তেওঁ কৈছে এটা অসমীয়া থলুৱা খাদ্য এটা বৰ দিয়া টেঙা, মচুৰ দাইল বৰখিনি পিচি লৈ চৌদা দি বেকিং চৌদা দি তাৰপিছত ভাজি লৈ তাৰপিছত আঞ্জা বনাই তাত বিলাহী দিয়া তাত কাশ্মীৰী মিৰ্চ দি পেলাই অকণমান জিৰা দি পেলাই এইটো এটা এটা ৰেচিপি তেনেকুৱা তেনেকুৱা ধৰণৰ কিছু হয়তো অজানিতে তেওঁৰ এই বিষয়লৈ অধ্যয়ন নথকাৰ কাৰণে এই কথাটো হৈছে, কিন্তু সেইটো গুজৰাটৰ খোৱাতে এটা গুজৰাটী মানুহ এজনে যদি পেলাই এইটো অসমীয়া খোৱা বুলি খাই এইটো কি ডিফাৰেঞ্চ পাব, একো ডিফাৰেঞ্চ নাপায়, একো ধৰণৰ মানে নাপায়, এইটো গুজৰাটী খায় এইটো কি কি ধৰণৰ কথা। এনেকুৱা ধৰণৰ অসমীয়া বৰ দিয়া যিখন বৰৰ টেঙা বুলি কৈছো এইটো আচলতে মাহ প্ৰসাদ যেতিয়া অভাৱে বহিষ্কাৰ হ'ল মই কৈছিলো আগতে, এতিয়া মচুৰ দাইল বহুতে কৰে কিন্তু আচলতে এইটো মাহ প্ৰসাদৰ বৰ বনায়, মাহ প্ৰসাদৰ বৰ বনাই মাহ প্ৰসাদৰ বৰটো পটাত পিচিব লাগিব, পটাত পিচি হাতেৰে তাক চপাব লাগিব, হাতেৰে কাঢ়ি থব লাগিব আৰু কিছু সময় ঢাকি থব লাগিব। কাৰণটো হৈছে এইটো চাইণ্টিফিক কথাটো হৈছে কিছু হাতেৰে চুই দিলেই বস্তুটো ফাৰ্মেণ্টেড হয় আৰু তেতিয়া বৰটো যেতিয়া বৰটো তেলত ভজা হয় তেতিয়া বৰটো ফুলি উঠে, ফুলি উঠে তেতিয়া এতিয়া অন্যবিলাক এতিয়া বৰ দিয়া বেকিং চ'দা দি ফুলাই দিয়ে কিবা কৰে সেইটো সেইটো অজানিত নজনাৰ বাবে এইটো কাম কথাটো হৈছে। গতিকে হাতেৰে পটাত পিচি আৰু খুৰখুৰীয়া হৈ থাকিব লাগিব যে একেবাৰে মিহি হ'ব নালাগিব, কাৰণটো হৈছে তাৰ ভিতৰলৈকে তেল নিমখ সোমাব, ভাজি থৈ দি তোমাৰ সামান্য কেৰাহীত তেল দি মিঠুগুটি দি তুমি টেঙাটো কিহেৰে ৰান্ধিবা, কেতিয়াবা এই কোমোৰা দিও ৰান্ধিব পাৰে, কোনোবা থেকেৰা কোমোৰাত থেকেৰা দিবও পাৰি, কোমোৰা ভাজি লৈ পানী দি সেইটো তাত বৰ দি দিয়ে, বৰ দি পেলাই উতলাই সেইটো তাৰপিছত অলপ সিজাৰ পিছত থেকেৰাৰ তিয়াই থোৱা পানী তেনেকৈ দিয়া বা থেকেৰা সতেই দিয়া সেইবিধ এবিধ, নতুবা ঢেকীয়া শাক ঢেকীয়াৰ লগতো ঢেকীয়া কঁঠালগুটি আৰু মাহ প্ৰসাদৰ বৰ এইটো এটা এটা সুস্বাদ্য খাদ্য। কোনো কোনো অঞ্চলত এইটো খাদ্যটো ঢেকীয়া কঁঠালগুটি বেতগাজ আৰু বৰ বৰ দি পিছত নেমু টেঙা চেপি দিয়ে, কেতিয়াবা বৰ নিদিয়াকে পুঠি মাছ দিব পাৰি তাত, পুঠি মাছ দি নমাবৰ আগে আগে নেমু টেঙা দিছে বুলি এইটো এটা মানে। আৰু এতিয়া অসমীয়া খাদ্যটো ৰন্ধন কথাটো লৈ তুমি কেতিয়া ঢাকোন দিবা কিমান সময় লৰাবা কিমান ভাজিবা এইটোৰ ওপৰত বহুত নিৰ্ভৰ কৰে। এতিয়া ঢেকীয়া আঞ্জাখন বনাওঁতে ঢেকীয়া আঞ্জাখন বনাওঁতে কিমানলৈ ভাজিবা আৰু ঢেকীয়াত কিমান ঢাকোন দিবা কিমান সময় ঢাকোন দি ৰাখিবা সেইটোৰ ওপৰতে বহুত কথা নিৰ্ভৰ কৰে। এতিয়া এইখিনি বস্তু যথেষ্ট অধ্যয়নৰ কথা আছে, এতিয়া সেইখিনি অধ্যয়ন কৰাৰ পিছত এইখিনি কথা বোধগম্য হোৱাৰ পিছত তেতিয়াহে অসমীয়া খাদ্যৰ বাণিজ্যিকীকৰণ অসম তেতিয়া জগত সভালে তেতিয়া যাব। এটা মানুহৰ এটা ইউনিকনেছ কিবা এটা দেখা পাব লাগিব। মই বিভিন্ন ঠাই সময়ত বিভিন্ন ঠাইত ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত ছেমিনাৰ আৰু বা খাদ্যমেলাত যাওঁতে পিঠা বিভিন্ন ধৰণৰ তেনেকুৱা ধৰণৰ বস্তু লৈ যাওঁতে এবাৰ মোক তোমাৰ ভূপালত মই ধানৰ বিষয়লৈ অসমীয়া চাউলৰ বিষয়লৈ কথা ক'বলৈ যাওঁতে ৰাজ ছত্তীশগড় এনেকুৱা বহুতে মানুহে মোক মানে খুব বেয়া ধৰণে এটেক কৰিছিলে যে অসমত ধান চাউল ইমানখিনি আছে বুলি কৈছে কোনো তথ্য নাই
বা অসমৰ হেৰি কি আছে, কেনেকুৱা ধৰণৰ কি আছে। মোৰ এটা খুব ভাগ্য ভাল আছিলে, মই কোমল চাউল অলপ লৈ গৈছিলোঁ, ঠিক আছে, মই এটা এবিধ চাউলৰ মই নমুনা দিম, এইখিনি চবকে দেখুৱাই, এইখিনি চাউল মই 20 মিনিট, মই মোৰ লেকচাৰটো 20 মিনিট আছিলে, 20 মিনিট মই কথা ক'ম আৰু তাৰপিছত মই ইয়াৰ কৰিশ্মাটো, মই অসমীয়া চাউলৰ, অসমীয়া ধানৰ কৰিশ্মাটো মই দেখুৱাম। তো তেনেধৰণে পানী দি পেলাই 20 মিনিট কুহুমীয়া পানীত দি ৰাখি থলোঁ। মোৰ 20 মিনিট হোৱাৰ পিছত সেইখিনি দৈ আৰু গুৰৰ লগত খাবলৈ দিলোঁ। তেতিয়া তেওঁলোকে ক'লে, এইটোতো চকুৰ আগত মই দেখিছোঁ, কোনো এইটো চাউলটোকে বোলে ভাত হৈছে, ইজ এ মেজিক ৰাইচ। তো তেনেকুৱা ধৰণেৰে এতিয়াও আমাৰ অধ্যয়ন কৰি বিভিন্ন ঠাইত এনেকুৱা প্ৰচাৰ কৰাৰ থল আছে আৰু বহুত কৰিবলগীয়া আছে। এখন ক্ষেত্ৰ, ৰাজীৱ দা, এই ক্ষেত্ৰখন এতিয়াও স্পৰ্শ কৰিবলৈ মানে অধিকাংশ ঠাইয়ে বাকী আছে, নহয় জানো? বাকী আছে, বহুত বাকী আছে, বহুত বাকী আছে। আৰু আচলতে কি, আমাৰ উদ্দেশ্যটো এনেকুৱা হ'ব লাগে, ময়ো এই বিষয়ত বিভিন্নজনৰ বিভিন্ন কথা শুনিবলগীয়া হয় যে পৰম্পৰাগত খাদ্যৰ নামত অত্যন্ত কঠোৰ প্ৰতিযোগিতাখন আমি পাতো বা এনেকুৱা ধৰণৰ, কিন্তু উদ্দেশ্যটো সেইটোৱে যে যাতে মানুহে আচলতে অসমীয়া পৰম্পৰাগত খাদ্য বুলি ক'লে কোনটোনো, এইটো কোৱা নাই যে আপোনালোকে আন সকলো খাদ্য বাদ দি এই খাদ্যই গ্ৰহণ কৰে, আমি জনা উচিত, আমাৰ ইতিহাসটো জনা উচিত, আমাৰ ইতিহাসটো জনা উচিত। এতিয়া অসমীয়া, এতিয়া বাৰু বহুত ক্ষেত্ৰত আমি মানে সংমিশ্ৰণত আহিছো। এতিয়া মই এতিয়া যিমান দূৰ অধ্যয়ন কৰিছো, কালিকা পুৰাণলৈকে মই অধ্যয়ন কৰিছো, বা অসমীয়া খাদ্যৰ যিমানবিলাক চিত্ৰলেখাৰ, মই কৈ থওঁ দেই, ঘপককে মনত পৰিছে, এটা চিত্ৰলেখা এজন সাংঘাতিক ৰান্ধনি আছিল। তেওঁ যেতিয়া অনিৰুদ্ধ আগমন ঘটিছিল, অনিৰুদ্ধক মাতি আনিছিল, তেওঁ 50 বিধ খাদ্য তেওঁ ৰন্ধন কৰিছিল আৰু সেই 50 বিধ খাদ্য সেই উষা পৰিণয়ৰ নাটকত মানে উল্লেখ আছে। গতিকে ইমানবিধ খাদ্য, এইবোৰ বিভিন্ন অধ্যয়ন কৰিলে এইবোৰ জনা যায়, এইবোৰ খাদ্যৰ তেনেকৈ কি কি ধৰণৰ খাদ্য কেনেকুৱা ধৰণৰ ইয়াত উপলব্ধ আছিলে বা ইতিহাস খুচৰিলে এইবোৰ খাদ্য জনা যায়। তেতিয়া মই এটা কথা, কেইটামান বস্তু মই কেতিয়াও মানে হেৰিয়াত পোৱা নাই, মানে কোনো ধৰণৰ মানে এনেকুৱা কিতাপ পত্ৰত পোৱা নাই। এটা হৈছে আলু, আলু, পিঁয়াজ আৰু বিলাহী। আলুটো ভাস্কো দা গামা যেতিয়া আগমন ঘটিছিলে, বিলাহী আৰু আলু পিঁয়াজ তেওঁলোকে লগত লৈ আহিছিল, কাৰণতে নহওক লাগে তেওঁলোকৰ লগত আহিছিলে। আৰু প্ৰথমতে গোৱাতে তেওঁলোকে জাহাজ ৰখাইছিলে আৰু তাতেই তেওঁলোকে সেই খেতি বাতি উৰণ আৰম্ভ কৰিছিলে। সেইকাৰণে আমি সৰু অৱস্থাত দেখিছোঁ ডাঙৰ আলুটো বোম্বাই আলু বুলি কয়, বোম্বাইৰ পৰা ঘূৰি আহিছিলে, বোম্বাই হৈ আহিছিলে অসমলৈ, আমাৰ জেগালৈ বোম্বাই আলু বুলি কৈছিলে। এতিয়া আলুৰ মই মানে হেৰিটো বিচাৰি পোৱা নাই, পিঁয়াজৰ সেইটো বিচাৰি পোৱা নাই কোনো এখন মানে মোৰ অধ্যয়ন কৰা কোনো এখন মানে পুথিত। পিঁয়াজটো তেওঁলোকে আনিছিলে, কিন্তু অসমত আমাৰ পিঁয়াজৰ সলনি এবিধ সলনি আজি চলিছিলে পনৰু, আৰু পনৰু তেনেকুৱা সৰু সৰু, এইটো হয়তো দেখিছা, তোমালোকে দেখিব পাৰা, হয় হয় পনৰু আহিছিল। আৰু পিছত মই অধ্যয়ন কৰি দেখিলো কাশ্মীৰতো সেই পনৰুৱেই আছিল, পনৰু জাতীয় এনেকৈ বেলেগ এটা নাম কয়, কিন্তু আমাৰ অসমৰ এই পনৰুহঁতে একেই দেখিবলৈ, সেইকাৰণে একে ক'ৰ পৰা গ'ল মই সেই বিষয়লৈ মই এতিয়াও সঠিক মানে হেৰি দিব পৰা নাই, কিন্তু ক'ৰ পৰা আহিলে, তাৰ পৰা ইয়ালৈ আহিলে, ইয়াৰ পৰা তাৰলৈ গ'ল নে নাই, এনেকুৱা ধৰণৰ কথাবিলাক মই এতিয়ালৈকে সঠিক মানে উত্তৰ দিব পৰা নাই। কিন্তু ভাৰতবৰ্ষত এই দুটা জেগাত, পনৰু অসম আৰু কাশ্মীৰত, এই দুটা জেগাই পনৰুটো আছিলে, পিঁয়াজ নাছিলে, বহুত দিনৰ পিছতহে পিঁয়াজৰ আগমন হৈছিলে। তেনেধৰণেৰে কবি, বিভিন্ন ধৰণৰ কবি, যি গোটেইকেইটাই কবি ভাৰতবৰ্ষলৈ অহা এতিয়ালৈকে 100 বছৰেই হোৱা নাই। 1922 চনত, মোৰ যদি ভুল হোৱা নাই, ইয়াছ, 1922 চনত ভাৰতবৰ্ষলৈ কবি আগমন হৈছিলে, ব্ৰিটিছসকলে কবি আগমন ঘটাইছিলে।
আৰু এতিয়াও সেইকাৰণে মই পিছত অধ্যয়ন কৰি দেখিলোঁ যে কবি তুমি যেতিয়া শস্য মানে কবি কৰিবা কবি বাগান এখন কৰিবলৈ গ'লে তাত সাৰ দিব লাগিব, পানী যোগান ধৰিব লাগিব, যিহেতু তেওঁলোকৰ আমাৰ এতিয়া মাটিৰ লগত এতিয়াও তেওঁলোকৰ মানে তালমিলটো হোৱাই নাই, গতিকে এতিয়াও সেইকাৰণে সাৰ দিব লাগে আৰু পানী যোগান খুব খুব পানী দিব, কবিত খুব পানী দিব লাগে বোলে, খুব সাৰ যোগান ধৰিব লাগে, তেতিয়াহে এজন কবি ডাঙৰ, পিছতহে মই এই কথাটো বুজিলোগে। আৰু এনেকুৱা ধৰণৰ বস্তু তেনেকুৱা মই এইবোৰ কথা মানে অধ্যয়ন কৰাৰ প্ৰয়োজন আছে, আৰু সেইকাৰণে আমাৰ নিজস্ব শাক পাচলি আছে, বহুত ধৰণৰ আমাৰ নিজস্ব শাক পাচলি আছে, সেইসমূহ শাক পাচলি যদি বজাৰত উলিয়াই দিয়ে, সেইসমূহ শাক পাচলি যদি বিপণন ৰেষ্টুৰেণ্টত এতিয়া পৰিভৰ কৰে, সেইকাৰণে সেইবোৰ যথেষ্ট অসমীয়া খাদ্যৰ এটা বিচিত্ৰতা থাকিব। এতিয়া বেতগাজ, ভেকুৰি তিতা, এইবোৰতো ৰেষ্টুৰেণ্টৰ মেনুত থাকিব পাৰে বুলি কোনো ভবাই নাছিল এটা সময়ত। কচু বুলি ক'লে ডিঙিটো খজুৱাই যাব যেন নেকি, এনেকুৱা ভেদাইলতাৰ ইমান বেয়া গুণ, গতিকে এইবোৰ মই অতি মানে কষ্টৰে ৰেষ্টুৰেণ্টত মানে মেনুত সংলগ্ন কৰিছিলোঁ, এতিয়াও চলি আছে আৰু সেইখিনি হোৱাটো মই বিচাৰোঁ। ৰাজীৱ দা, আচলতে আপোনাৰ লগত এনেকুৱা বিষয়ত এটা এটা বিষয় লৈ এটা এটা ভিডিঅ' মোৰ হ'ব, কাৰণ অনন্ত কথা আছে আৰু মই আশা কৰিম অনন্ত কথা আছে, আপোনাৰ অকণমান অনন্ত কথা আছে এতিয়া হৈ উঠিলে, আপোনাৰ লগত নিশ্চয় মই তেনেকুৱা বিষয়ৰ ভিডিঅ' মই নিশ্চয় কৰিম। এতিয়া আজি আচলতে আমি অকণমান আনুষ্ঠানিকভাৱে আৰম্ভহে কৰিছো, পিছৰ পৰ্যায়ত আমি আকৌ কথা বহুত কথা আছে, আপুনি লিখি থকা কিতাপখন পালে ৰাইজৰ খুব উপকাৰত আহিব ভাবিছো। ৰাজীৱ দা, বৌ আছে নেকি বাৰু ওচৰত? বৌ আছে। ৰাজীৱ দাৰ বৌয়ে খুব ধুনীয়া গীত গায়, গতিকে মই তেওঁক মই মোৰ মোৰ চিটটো এৰি দিছো, তেওঁ মোক কৰিব, মই চিটটো এৰি দিছো, আৰম্ভ কৰিব, ঠিক আছে। আৰু মই আপোনাক শেষত আকৌ এবাৰ লগ পাম ৰাজীৱ দা, আপোনাৰ বুট কৰো ভাত খাবৰ এতিয়া সময় হৈছে, আমি বেছি সময় নলওঁ, ঠিক আছে, বৰ 5 মিনিট কথা পাতিব, 5 মিনিট মানে লগ হ'ব, 5 মিনিট লওঁ, হয় কিবা গীত এটা শুনিবা, ঠিক আছে। মানে যিবিলাক আমাৰ গেট টুগেডাৰ সচৰাচৰ হৈ থাকে হব পৰা নাই এই অতিমাৰীৰ কাৰণে, গতিকে আপুনি কভিডকো জয় কৰি আহিলে, গতিকে আপোনাক অভিনন্দন এইটো হিচাপত, ধন্যবাদ। কভিডৰ কাৰণে এতিয়া অকণমান চৰ্চা নাই বুলি ক'লে খুব বেয়া কথা, এইটো কিন্তু কৰিম ভালকে, আকৌ এওঁ সুস্থ হৈ উঠিব, হেৰি এতিয়া মানে নিয়মিতভাৱে ইমান কৰিব পৰা নাই, তথাপি তুমি কৈছা কাৰণে অকণমান গুণগুণাই দিওঁ। এটা মানে গীত য়মন ৰাগৰ আধাৰিত, এটা ৰেডিঅ'ত এইটো প্ৰচাৰিত হৈছিলে ডিব্ৰুগড় ৰেডিঅ'ত, প্ৰয়াত আমাৰ পেৰডি গায়ক বিখ্যাত মানে মুনীন দত্ত দাদাৰ এটি গীত, মই অকণমান গাই দিওঁ। পুনৰ নিজকে চালা
দাপোনত নিজকে চালা নেলাগে সজা ব মোৰ বাবে নেলাগে সজা ব মোৰ বাবে নিজকে কৰি মোহনিয়া গুণকে কৰি নিতে পূজা রুজে মাধুরিয়া তোমার ধুনিয়া বলি কোয়া আকাশর জোনলে সালা জোন রুজে দাগাছে বলি কোয়া দাপোন নিজকে সাদা দাপোন নিজকে সাদা তোমার ধুনিয়া নির্গম গম নিধপ গম দানি সানি ধপ নির্গম পগরি নেলাগে সজাব মোৰ বাবে নেলাগে সজাব মোৰ বাবে নিজকে কৰি মোহনিয়া গুণকে কৰিম নিতে পূজা ৰুজে মাথুৰি বহুত ধন্যবাদ বৌ আৰু আপুনি আচলতে ইমান সাহসী এগৰাকী মানুহ আপোনাক এই সময়ছোৱাত আপোনাৰ সৈতে যেতিয়াই কথা পাতোঁ খুব সাহসেৰে আপুনি পৰিস্থিতিৰ মুখামুখি হ'ব পৰা মানুহ এগৰাকী আপুনি ইমান সুন্দৰকৈ এটি গীত গাই আমাক শুনালে আৰু দৰ্শকে জানি ভাল পাব যে ৰাজীৱ দা আৰু ৰুমী বৌৰ ল'ৰা জোনাকী মন জোনাকী মনেও খুব ধুনীয়া গীত গায় আমি কেতিয়াবা জোনাকী মনৰ লগতো আমি কথা পাতিম নিশ্চয় আৰু জোনাকীৰ গীত ইতিমধ্যে ৰিলিজ হৈছে মাজুলী মাজুলী গীতটো খুব মোৰ প্ৰিয় বৰ ধুনীয়া গীত সেইটো কিন্তু এই যিটো পৰিৱেশ ৰাজীৱ দা মাজুলীৰ সেই জীৱন বা সেই যিটো গাঁথনি তাৰ পিছত মহানগৰীৰ জীৱনতো ৰাজীৱ দাৰ যদি কেতিয়াবা মাজুলী এসাজুলী আপোনালোক আহিছে আপোনালোকে নিশ্চয় দেখিছে এই হোটেলখন কেনেকৈ সজাইছে বৌ কেনেকুৱা মানে এই মানুহজনৰ লগত সংসাৰ কৰাৰ যিটো আপোনাৰ অভিজ্ঞতা ইমান বছৰ ৰাজীৱ দা এইটো খাদ্যৰ সন্ধানত গোটেই অসম বৰ অসম ঘূৰি ফুৰে কেৱল অসমেই নহয় ভাৰতৰ বিভিন্ন ঠাইলৈ যায় অকণমান কওকচোন তেওঁ কৰিছিল কিন্তু বহুত আগৰ পৰা তেওঁ বিভিন্ন ধৰণৰ কাম মানে তেওঁ কৰিছিলে অৰ্গেনাইজ কৰি আছিলে আৰু পঢ়ি থকা অৱস্থাতে ডিব্ৰুগড়ত তেওঁ মাজুলী মানে মাজুলীখন তেওঁ হাইলাইট কৰিবলৈ তেওঁ সদায় সেইটো চিন্তা আছিলে মাজুলীখন ইমান এটা মানে স্পেচিয়েল মানে ইমান সুন্দৰ মানে ক'তো নাই মাজুলী একদম নিজস্ব এটা সৌন্দৰ্য আছে গতিকে তেওঁ মানুহৰ মাজত প্ৰচাৰ কৰিবলৈ সেইটো সদায় ভাবি আছিল আৰু মাজুলীৰ ফেষ্টিভেল কৰিছিলে তেওঁ সেইটো কথা অকণমান মানে প্ৰসংগত আচলতে অহাই নাই বহুত দিনৰ পৰা তেওঁ বহুত ডাঙৰকৈ কৰিছিলে ফেষ্টিভেল মানে গোটেই নেশ্যনেল চেনেলবিলাক আহিছিল আৰু বহুতো কালচাৰেলি মানে কৰিছিলে কামটো চাৰিবাৰমান পাতিছিলে দিল্লীটো কৰিছিলে আৰু বিদেশলৈ নিবলৈও তেওঁ মানে চেষ্টা কৰি আছিল আৰু পিছলৈ কিছুমান অসুবিধাৰ কাৰণে বা কিছুমান বহুত কথা সেইবিলাক আলোচনাৰ পিছত তেওঁ সেইটো কৰিব সেইকাৰণে তেনেকুৱা ধৰণে মানে যথেষ্ট কাম তেওঁ কৰিছিলে ৰাস মানে ডিব্ৰুগড়ত কেইবাবাৰ ৰাস পাতিছিলে মানে বহুত কষ্ট কৰিব পাৰে আৰু তেওঁ স্বাস্থ্যটোৱে তেওঁক বহুতখিনি মানে বঢ়াই দিছে আৰু ভাল হ'ব সোনকালে ভাল হ'ব ৰাজীৱ দা আৰু আমিও সেইটো সেইবিলাক দেখি আহিছো তেওঁ মানে ঘৰত সোমাই নাথাকে তেওঁ সদায় এক্টিভ তেওঁ কাম কৰি ভাল পায়
আৰু খুব ভাল চাকৰি কৰিছিলে, সেইটো তেওঁ তাত সন্তুষ্ট নহয়, সেইকাৰণে তেওঁ 2000 চনত তেওঁ এৰি দিছিলে। এৰি পেলাই তেওঁ NGO কৰি তেনেকুৱা সেই মানে বহুত পৰিকল্পনা, বহুত চিন্তা তেওঁৰ মনত, সেয়া ভাল পাওঁ সেইটো তেওঁ একটিভ কাৰণে। আৰু মানে চাপৰ্টটো দিওঁ আৰু কিমান পাৰোঁ। আমি যিমান দিন দেখিছো বৌয়ে ৰাজীৱ দাক খুব আন্তৰিকতাৰে ৰাজীৱ দাৰ লগত সদায় থকাই দেখিছো, আৰু গতিকে ৰাজীৱ দা সোনকালে সুস্থ হৈ উঠিব, তাৰপিছত আকৌ একেটা গতিত ৰাজীৱ দাই কাম কৰিব, ভাল হব। তোমালোকে ইমান তেওঁৰ কাৰণে ইমান চিন্তা কৰিছা, প্ৰাৰ্থনা কৰিছা, কিয় ভাল নহব। ৰাজীৱ দা বৌয়ে আমাক গীত শুনালে আৰু অকমান কথা পাতিলো, আৰু এতিয়া সময়ো হৈছে, আপোনাৰ ভাত খাবৰ সময় হৈছে যিহেতু, গতিকে আমি আকৌ পৰম্পৰাগত খাদ্যৰ নামত আপোনাৰ পৰা শিকিবলৈ বহুত আছে, আকৌ কামবোৰ কৰিব লাগিব, তেতিয়ালৈকে স্বাস্থ্যটো ল'ব লাগিব আপুনি, নহয় জানো? আৰু মই আশা কৰিছো ৰাইজে আপোনাৰ এইখিনি সময়ত আপোনাক অকণমান সা দিব, সহযোগিতা আগবঢ়াব, আৰু তাৰপিছত অসমীয়া পৰম্পৰাগত খাদ্যক লৈ যিবোৰ সপোন আপুনি দেখি আছে, আটাইতকৈ ডাঙৰ কথা অসমীয়া খাদ্যনো কোনবোৰ, এই চিনি পোৱাৰ প্ৰক্ৰিয়াটো আপুনি আগবঢ়াই নিবই লাগিব। গতিকে আপোনাৰ লগত সদায় আছো, আপোনাৰ পৰা শিকিবলৈ সদায়ে বিচাৰোঁ, আপুনি কুশলে থাকক, নিজৰ যত্ন ল'ব। ধন্যবাদ, তোমাক অশেষ ধন্যবাদ জনাইছো আকৌ শেহতীয়াকে, আৰু সকলো দৰ্শক মণ্ডলীকো মোৰ হিয়া ভৰা মৰম আৰু আন্তৰিক শুভেচ্ছা জনাইছো। ধন্যবাদ, ধন্যবাদ। প্ৰিয় দৰ্শক, আজিৰ কথা পাতো আহক আমি ইমানতে সামৰিছো। মই পুনৰবাৰ কওঁ, যেতিয়া আমাৰ হাতত অকণমান সাহস থাকে, আমি যাক অকণমান সাহস দিয়াৰ দৰকাৰ থাকে, নিদিয়াকৈ কেতিয়াও নাথাকিব, কাৰণ সেই আপোনাৰ অকণমান সাহসেৰে হয়তো এজন মানুহে জীৱনমুখী হৈ ৰ'ব। আজি ৰাজীৱ দাক আমাৰ সহায় সহযোগিতাৰ অত্যন্ত প্ৰয়োজন, গতিকে মই আশা কৰোঁ যিসকলে এই ভিডিঅ'টো চাই আছে, মই একাউণ্ট নম্বৰটো ইতিমধ্যে দিছোঁৱেই ৰাজীৱ দাৰ, অকণমান সাহস দিয়ক। আজিলৈ আহিছোঁ, ধন্যবাদ।